নহয়, আচলতে আমি ইয়াত কোনো ফাট মেলা বুলি নকওঁ, ফাট মেলা বুলি নকওঁ এইটো কাৰণে যে আমি বিচাৰোঁ আম আদমি পাৰ্টিটো অসমত গ্ৰ'থটো খুব ভাল হওক, গ্ৰ'থটো ভাল হওক। আৰু সেইটো কাৰণে সেইদিনাখন অলপতে যোৱা 28 তাৰিখে বহুত প্ৰায় 29খনমান জিলাৰ বহু বিষয়ববীয়া শ আহিছিলে। আহি পেলাই এই গোটেই আলোচনাটোৰ কাৰণে এইটো জিলাৰ যিসকল বিষয়ববীয়া তেখেতসকলক আমাৰ ডক্টৰ ভৱেন চৌধুৰী ডাঙৰীয়াই আৰু তেখেতৰ লগত আৰু বহুকেইজন আছিলে, তেখেতসকলেই তেখেতক নিমন্ত্ৰণ জনাইছিলে যে অহা 28 তাৰিখে দিনৰ 11টা বজাত আপোনালোকৰ অফিচত আহিব, আমি আলোচনা কৰিম। সেইকাৰণে তেখেতে নিমন্ত্ৰণ জনাইছিলে। কিন্তু এটা আটাইতকৈ দুৰ্ভাগ্যৰ কথা, নিমন্ত্ৰণ জনালে শদিয়াৰ পৰা ধুবুৰীলৈকে ইমান মানে শ শ মানুহ আহি ইয়াত আহি পেলাই তেখেত লগ পাবলৈ আহিলে যে আমি যিবিলাকে সঁচা অৰ্থত আম আদমীৰ ভাল পায় দলটো আগবঢ়াই নিয়াৰ চিন্তা কৰে আগবঢ়াই আহিছিলে, কিন্তু অফিচত আহি দেখিলে এটা মস্ত তলা লগাই তেওঁলোকে দেখোন পলায়ন কৰিলে। ইয়াততো পলায়ন কৰিবলৈ কথা নাই, কাৰণ সকলো আম আদমি পাৰ্টি আৰু যিসকল আহিছে মই আচৰিত হৈছোঁ, বহুকেইজন মানুহ আমি লগ পাইছোঁ যিসকলে আম আদমি পাৰ্টিৰ জন্ম লগ্নৰ পৰা আছে, 2012 চনৰ পৰা তেখেতসকল আছে, তেওঁলোকে ভৱেন চৌধুৰী ডাঙৰীয়াতকৈ বহুত বহুত দলীয়ভাৱে তেওঁ বহুত জ্যেষ্ঠ। তেনেকুৱা মানুহ আহি পেলাই ইয়াত আহি পেলাই তেওঁলোকে খুব লজ্জিত অনুভৱ কৰিলে, কৈছে আমি ইমান দূৰৰ পৰা আহি আমাৰ অফিচটো তলা মাৰি থোৱা কোনো কথা নাই। আমি ৰজা যেতিয়া দুৰ্বল হয়, দুৰ্বল হোৱাৰ লগে লগে বাকী যিসকল থাকে গোটেই প্ৰজাৰো সেইধৰণে দুৰ্বল হৈ পৰে। যে বুৰঞ্জীত আমি পাইছোঁ যিটো মোৱামৰীয়া বিদ্ৰোহ হৈছিলে, সেই মোৱামৰীয়া বিদ্ৰোহ নিচিনা অৱস্থা এটা হৈছে, এইটো আটাইতকৈ দুৰ্ভাগ্যজনক। দুৰ্ভাগ্যজনক দলত যেতিয়া আমি সদায় এজন ষ্ট্ৰং লিডাৰ বিচাৰোঁ, যে তেখেতৰ লগত ছাফিচিয়েণ্ট ফলোৱাৰ্ছ থাকিব লাগে। আমাৰ এনেকুৱা ধৰণৰ নালাগে যে হি ইজ এ লিডাৰ উইদাউট এ ফলোৱাৰ, তেনেকুৱা ধৰণৰ আমি নিবিচাৰোঁ। আৰু খুব ভাল ধৰণে আমি ষ্ট্ৰং লিডাৰ বিচাৰোঁ দলটো। আমি অসমত আপুনি যিটো কথা কৈছে বানপানীৰ কথাই হওক বা অসমৰ বহুত জ্বলন্ত সমস্যা আছে, এই সমস্যাবিলাক এড্ৰেছ কৰিবৰ কাৰণে লিডাৰকেইজন ষ্ট্ৰং হ'ব লাগিব। এনেকৈ যদি পলায়নবাদী, সেইদিনাখন হয়তো আমি এইবিলাক কথা বহুত আলোচনা কৰিব লাগিছিলে, আমাৰ জলো বহুত জিলাৰ বিষয়বাবে আলোচনা কৰিব লাগিছিলে। তেওঁলোকে এটা মস্ত তলা মাৰি এটা পলায়নবাদী মনোভাৱ ল'লে, এইটো আটাইতকৈ আমি ইমান লাজ পাইছে, দুৰ্ভাগ্যজনক। কৈছে আমি কি ধৰণৰ এজন মানুহৰ নেতৃত্বত আমি দলটো চলাই আছোঁ, কি ধৰণে আমি বিজেপিক কি ধৰণে আমি ফেচ কৰিম, আমাৰ যদি আমাৰ কৰ্মীৰ মাজৰ ওচৰতে তেওঁ ফেচ কৰিব নাই পলাই ফুৰিছে, অপজিশ্যন দলটোত আমি কি ধৰণে ফেচ কৰিম। গতিকে সেই সেইদিনাখন খুব লাজৰ কথা। আমি সেইকাৰণে কৈছোঁ যে এই এড্ৰেছবিলাক সব কৰিব পৰা হ'ব যদি আমাৰ এখন ষ্ট্ৰং কমিটি হয়, ভাল ধৰণে হয়, তেতিয়া নিশ্চয় ভাল হ'ব। এইখন এতিয়া 9 বছৰ পাৰ হৈ গ'লগৈ, এডহক কমিটিয়ে 9 বছৰ পাৰ হৈ গৈছে। গতিকে 9 বছৰ পাৰ হৈ, আৰু সেইটোৱে নহয়, দলটো এনেকুৱা এটা অৱস্থা হৈছেগৈ, মই সেইকাৰণে কৈছোঁ ন, গতিকে তেওঁলোকে নিজে দায়িত্ব স্বীকাৰ কৰি ক'ব যে আমি ইমান বছৰ হেৰি কৰিলোঁ, আমি দলটো আগবঢ়াব নোৱাৰিলোঁ, আমি ধৰি লওক কাৰোবাক হেৰি কাৰোবাক আগবঢ়াই দিওঁ বা ৰাইজে সিদ্ধান্ত লওক, জিলা আমাৰ 35খন জিলা এটা সিদ্ধান্ত লওক যে কাক দিলে কোন ধৰণে কৰিলে আমি দলটো আগবঢ়াই দিওঁ। ইয়াৰ ফালৰ পৰা এই যিসকল তেওঁলোকে ৰাইজে ক্ষোভত যথেষ্ট মানুহ ক্ষোভিত হৈছে সেইদিনাখন, আৰু ক্ষোভিত হৈছে আৰু খুব লজ্জিত হৈছে, খুব লাজ পাইছে মানুহবিলাক। কৈছে যে আমাক ইমান বেইজ্জত কৰিলে কিয়, যদি কৰিব নোৱাৰিলে তেতিয়া মাতিব নালাগিছিল আমাক। আমি এই শদিয়া ধুবুৰী পাই এই ইমান গৰম, সেইদিনাখন ইমান গৰমত বহিবলৈ ঠাই নাই, ফুটপাথত বহি নেশ্যনেল পাৰ্টি এটাই ফুটপাথত বহি এখন মিটিং কৰিবলগীয়া হৈছে, তেওঁলোকে ক্ষোভত হৈ পেলাই মিটিং কৰিছে। গতিকে তেওঁলোকে এখন কমিটি, ৰাইজে ক্ষোভত এখন কমিটি পাতি দিছে, ক্ষোভত পাতি দিছে, কৈছে যে আপোনালোকৰ নেতৃত্বত আমি দলটো আগবঢ়াই নিয়াটো বিচাৰোঁ। সেইকাৰণে তেখেতসকলে সেইদিনাখন কমিটি পাতিছে, আৰু এইটো আমাৰ হাইকমাণ্ডে ডিচাইড কৰিব, আমিতো ক'ব নোৱাৰোঁ। গতিকে এতিয়া যে কি কয় হাইকমাণ্ডে, নিশ্চয়কৈ এইটোত তেখেতসকলে আৰু হাইকমাণ্ডে যাকেই দায়িত্ব দিয়ে, সেইকাৰণে আমি হাইকমাণ্ডৰ বাধ্য, আমি হাইকমাণ্ডৰ কথা মতে আমি চলিব লাগিব। এতিয়া যোৱা একৈছ তাৰিখে জিলাৰ প্ৰায় 20-22জন জিলাৰ বহুকেইজন, তাতে 15জনমান সভাপতি আছিলে, প্ৰাক্তন সভাপতি বুলিয়ে কৈছে বাৰু, 15জনমান সভাপতি আছিলে, আৰু তেখেতৰ লগত এই অফিচতে বহি, আমাৰ ৰাজ্যিক অফিচত বহি এটা আলোচনা হৈছে। আলোচনা হৈ তেখেতেই দিছে যে অহা 28 তাৰিখে দেওবাৰে দিনৰ 11টা বজাত আপোনালোক আহিব, আহি পেলাই আপোনালোকে ইয়াতে আলোচনা, আমি আলোচনা কৰিম কি ধৰণে আমি দলটো আগবঢ়াই নিম, আৰু আপোনালোকৰ যদি মনত কিবা কথা ক'বলগীয়া আছে, কিবা ক্ষোভ আছে, সেইখিনি কথা ক'ব, আমি আগবঢ়াই দিম। তেনেকৈ এতিয়া তেখেতে দায়িত্বত আছিলে, দায়িত্ব এতিয়াতো এতিয়া প্ৰাক্তন সভাপতি হৈ গৈছে, যোৱা যিটো আমাৰ অসমৰ যিটো নৰ্থ ইষ্টৰ ইনচাৰ্জ যিজন ৰাজেশ শৰ্মা ডাঙৰীয়াই, যোৱা মাহৰ যিটো 24 তাৰিখে এখন চিঠি ওলাই দিছিলে, সেই 24 তাৰিখক তেখেতক কিন্তু সভাপতি পদত নাই, তেখেতে মানে এই গোটেই এমাহৰ কাৰণে দিছিলে যাতে জিলা কমিটিবিলাক গঠন কৰিবৰ কাৰণে, সেইটো যোৱা 23 তাৰিখে তেওঁ কাৰ্যকাল শেষ হৈ গৈছে। কিন্তু তেওঁলোকে এই নিউজটো বাতৰি কাকতত যেতিয়া প্ৰথম পেজত যিসকল বহিষ্কাৰ কৰি দিছে নামটো ওলোৱাৰ লগে লগে, এইটো অকল সেই 5জনৰ কাৰণে হেৰি হোৱা নাই, অপমান পোৱা নাই,
তেওঁলোকে নিজেও প্ৰমাণ পাইছে যে দলটো কি ধৰণে চলাইছে। কাৰণ দলটোত আমাৰ না এম এল এ আছে না এম পি আছে দলটোৰ, মইতো কৈছোঁৱেই যে দলটোত তেওঁৰ নেতৃত্বত গৈ গৈ দলটো এনেকুৱা এটা অৱস্থা হৈছে যে দলটো লাহে লাহে গৈ আই চি ইউ পৰা গৈ পেলাই বৰ্তমান দলটো ভেণ্টিলেশ্যনত পোৱাই দিলে। যেতিয়া দলটো এটা সময়ত ইমান ৰাইজে দল জইন কৰিবলৈ আহিছিলে, এতিয়াতো তেওঁ ক'ব নোৱাৰে কেইজন মানুহে জইন কৰিছে, ক'ব যদি দিন হিচাপে চাই কোনোবা দিনত হয়তো গোটেই অসমখনত 3.5 কোটি জনসংখ্যা কোনোবা দিনত হয়তো এজন নীল গৈছে, এজনো জইন কৰা নাই। এই অৱস্থাটো দলটো কোনে আনিছিল? আই চি ইউ পৰা ভেণ্টিলেশ্যনত দলটো আনিলে কোনে? গতিকে সেই দুখটো যদি যি কৰিছে সেইটো স্বীকাৰ কৰিব লাগিব। আৰু যিটো এতিয়া আভুৱা ভুৱা কথা কৈছে যে মোক ফোন কৰিব লাগিছিলে দেওবাৰে বন্ধ, আৰে দেওবাৰে বন্ধটো আমি ডেট দিয়া নাই নহয়, তেখেতে নিজে দিয়া ডেট। আৰু ইমান মানুহ ৰাইজৰ আগত তেখেতে নিজে দিছে যে 11টা বজাত মই আহিম আৰু ৰাজেশ শৰ্মা ডাঙৰো থাকিব, সকলোৱে থাকি পেলাই আমি এটা আলোচনা কৰিম, ভালধৰণে কৰিম। আৰু এটা আমি আমাৰ যিসকল মানুহ আহিছিলে জিলা যিসকল কৈছে যে তেনেকুৱা কোনো কথা নাই, লাগি আমি সকলোৱে বহি লাগিলে আমি চাহ একাপ খাম, যিখিনি মনো মানি লৈছে আমি সেইখিনি আমাৰ লগত কথা পাতিম, আমি কথা পাতিম। কিন্তু তাৰপৰা তেওঁলোকে মোৰ এটা পলায়নবাদী মনোভাৱ ল'লে, সেইটো আটাইতকৈ দুৰ্ভাগ্যজনক। আচলতে আমাৰ সকলোৰে শ্ৰদ্ধাৰ মাননীয় অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া, গোটেই বিজেপিয়ে যদি আটাইতকৈ ভয় কৰা মানুহজনে হ'ল অৰবিন্দ কেজৰিৱাল। অৰবিন্দ কেজৰিৱালে আটাইতকৈ বেছি ভয় কৰে, কাৰণ ভয় কাৰণ তেখেতে সদায় সততা ৰাজনীতি কৰিছে, মূল্যবোধৰ ৰাজনীতি কৰিছে তেখেত, সেইকাৰণে। আৰু তেখেতে যিবিলাক দিল্লীত যিবিলাক কাম কৰিছে, বৰ্তমান পঞ্জাৱতো কৰিছে, দিল্লীত যিবিলাক শিক্ষাৰ ক্ষেত্ৰতে হওক, স্বাস্থ্যৰ ক্ষেত্ৰতে হওক, বিজুলী ইলেক্ট্ৰিচিটিৰ ক্ষেত্ৰতে হওক, যিবিলাক কাম কৰিছে অকল ভাৰতৰ ভিতৰতে তেখেত পপুলাৰ নহয়, গোটেই বিশ্বৰ বিভিন্ন দেশে তেখেতৰ এই যিবিলাক আইডিয়াটো আদৰি লৈছে। সেই এইকাৰণে দিল্লীত থকা বৰ্তমান বিজেপি যি চৰকাৰ, তেওঁলোকে সাংঘাতিক ভয় কৰে অৰবিন্দ কেজৰিৱালক। তেওঁলোকে ভাবে যদি তেখেতৰ আদৰ্শ লৈ থাকে আমাৰ সান্দহ খোৱা বালি তল যাব। সেইকাৰণে বিনা দুখত তেওঁ কোনো কাৰণ নোহোৱাকৈ বিভিন্ন গাঁৱক চি বি আই আৰু ইডিক তেওঁলোকে নিজৰ এটা উইংছ নিচিনাকৈ ব্যৱহাৰ কৰি এই অৰবিন্দ কেজৰিৱালক বিনা দুখত তেওঁলোকে আবদ্ধ কৰি ৰাখিছে। সেইকাৰণে আমি আৰু তেখেতে সেই যিটো কাৰণে তেখেতে স্বাস্থ্যৰ যথেষ্ট অৱনতি ঘটিছে, আমি আপীল কৰোঁ, আজিও যথেষ্টখিনি মানুহ হৈছিল আমাৰ, তা আমি আশা কৰোঁ তেখেতক বিনা স্বত্বে খুব সোনকালে মুক্তি দিব লাগে। আৰু অসম আমাৰ ভাৰতৰ যিটো উন্নতিৰ ধাৰা দিল্লীৰ পৰা যেনেকৈ যিধৰণে কৰিছে, বৰ্তমান পঞ্জাৱত আমাৰ চৰকাৰ আছে, যিধৰণে উন্নতিৰ ধাৰাটো আগবঢ়াইছে, আমি ভাবোঁ কি তেনেকুৱা এজন মানুহক আমাৰ কাম কৰিবৰ কাৰণে সুবিধা কৰি দিব লাগে।